জুবিন গাৰ্গবিহীন প্ৰথমটো জন্মদিন। ৰজাবিহীন অসমখনত ৰজাৰ জন্মদিন উদযাপন কৰিছে সৰ্বত্ৰই। অশ্ৰুসিক্ত নয়নেৰে জয় জুবিন দা ধ্বনিৰে মুখৰ হৈ পৰিছে অসমৰ আকাশপতা। জুবিন গাৰ্গৰ আপোন চহৰ যোৰহাটৰ বিভিন্ন প্ৰান্তত প্ৰাণৰ শিল্পীগৰাকীৰ উপজা দিন উদযাপন কৰা পৰিলক্ষিত হয়। গাঁও নগৰ চহৰ সকলোতে প্ৰাণৰ শিল্পী ঈশ্বৰ পুত্ৰৰ জন্মদিন উদযাপন। নামঘৰৰ ভিতৰতো গুৰু আসনৰ সন্মুখত শুনা গ'ল ঈশ্বৰ পুত্ৰৰ প্ৰাৰ্থনা মায়াবিনী ৰাতিৰ বুকুত। এই দৃশ্য যোৰহাটৰ বালিচাপৰি বহৎ গাঁৱৰ। গাঁৱৰ মহিলাসকলে এইদৰে নামঘৰত মায়াবিনী গীতেৰে 53 সংখ্যক জন্মদিন উদযাপন কৰে। তাৰ পাছতে পৰিৱেশন কৰে দিহানামৰো। জয় জুবিন দা ধ্বনিৰে মুখৰ হৈ পৰে নামঘৰৰ প্ৰাংগণ। লগতে শিল্পীগৰাকীৰ প্ৰিয় নাহৰ গছপুলি ৰোপণ কৰাও দেখিবলৈ পোৱা যায়।
অসমৰ সন্তান তুমি তোমাৰ গৌৰৱেৰে অসম গৌৰৱান্বিত ধন্য আজি মাতৃ সাগৰ নমালে মৃত্যু নদীলে
আমি আজি সমূহ জুবিন দা অনুৰাগী ৰাইজে বৰখাট নামঘৰত তেখেতৰ জন্ম দিৱস উদযাপন কৰিবৰ বাবে এটি অনুষ্ঠান আয়োজন কৰা হৈছে। জুবিন দাৰ বিষয়েতো আমি সকলোৱে জানো, সকলোৱে জ্ঞাত। তেওঁ অতি শ্ৰদ্ধাৰ, অতি মৰমৰ শিল্পীগৰাকী আমাৰ মাজৰ পৰা আঁতৰি যোৱা প্ৰায় দুমাহেই হ'বৰ হ'ল। আজি তেখেতৰ পবিত্ৰ জন্মতিথিৰ দিনা আমি তেখেতৰ গীত মাতেৰে তেখেতক সশ্ৰদ্ধ প্ৰণিপাত যাচিব বিচাৰিছোঁ এই বৰখাট নামঘৰৰ প্ৰাংগণত। তেখেতক মই তেখেতৰ গীতেৰে তেখেতক সশ্ৰদ্ধ শ্ৰদ্ধাঞ্জলি যাচিছোঁ। মই নথকাৰ অনুভৱ যিদিনা হ'ব তোমাৰ, সিদিনা অশ্ৰুনি গৰিবনে কোৱা, মোৰ কবিতাৰ ছন্দ গানৰ সুৰ বুজিবা তুমি যিদিনা, যিদিনা মই নাথাকিম জানা তোমাৰ প্ৰিয় গীত গাবলে। আমি অতি দুখিত যে তেওঁ অতি সোনকালে আমাৰ মাজৰ পৰা আঁতৰি গ'ল। তেখেত আছিল আমাৰ অসম তথা ভাৰতৰ এটি সংগীতৰ ক্ষেত্ৰত উজ্জ্বল জ্যোতিষ্ক। তেখেত নোহোৱাৰ বাবে আমাৰ এক অপূৰণীয় ক্ষতি। আমি যাতে তেখেতৰ গীত মাতৰ দ্বাৰা তেখেতক অমৰ কৰিব পাৰোঁ, সেই প্ৰচেষ্টা আমি ল'ব লাগিব। আমি এতিয়া সকলোৰে আমাৰ কাম্য জুবিন দাই ন্যায় পাওক। আমি জুবিন দাক অমৰ কৰি ৰাখিব লাগিব। সময়ৰ খবৰ সময়ত পাবলৈ ফ'ল' কৰক টাইম অফ আছাম।